নমস্কাৰ, মই নাজিজুল হক। আপোনালোক আটাইকে মোৰ ইউটিউব চেনেল শিক্ষা সামললৈ স্বাগতম জনালো। আমি দৈনন্দিন জীৱনত টকা, পইচা, কিলোগ্ৰাম, লিটাৰ আৰু মিনিট, ঘণ্টা আদিৰ ব্যৱহাৰ সঘনাই কৰি থাকো। এইবোৰৰ উপৰিও আমি দৈৰ্ঘ্যৰ জোখমাখৰ ব্যৱহাৰ কৰোঁ। এই জোখমাখবোৰৰ প্ৰক্ৰিয়াবোৰৰ বুনিয়াদী ধাৰণা সকলো মানুহৰে স্পষ্ট, কিন্তু দৈৰ্ঘ্যৰ এককসমূহৰ সহায়ত ক্ৰমে দ্বিমাত্ৰিক আৰু ত্ৰিমাত্ৰিক আকৃতিৰ পৰিসীমা, কালি আৰু আয়তনৰ ধাৰণা প্ৰায়বোৰ শিক্ষিত মানুহে স্পষ্ট নহয়, যাৰ বাবে প্ৰায়সংখ্যক ব্যক্তিয়ে মাটিৰ জোখমাখ, কাঠৰ জোখমাখ আৰু গৃহ নিৰ্মাণৰ সময়ত প্ৰয়োজনীয় জোখমাখবোৰ কৰোঁতে সমস্যাৰ সন্মুখীন হয়। অথচ এই জোখমাখৰ প্ৰক্ৰিয়াবোৰ নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয়তে শিকোৱা হয়। প্ৰাথমিক শিক্ষা গ্ৰহণৰ বেলিকা এই প্ৰক্ৰিয়াসমূহৰ বুনিয়াদী ধাৰণা স্পষ্ট নোহোৱাৰ বাবেই পিছলৈ এই প্ৰক্ৰিয়াসমূহ সাঁথৰ হৈ থাকে। আজি মই আপোনালোকৰ বাবে লৈ আহিছো FLN TLM Geoboard। ইয়াৰ সহায়ত পৰিসীমা আৰু কালি বা ক্ষেত্ৰফলৰ ধাৰণা ব্যৱহাৰিক ৰূপত দিব পৰা যায়। এই জিঅ'বৰ্ডখন 4 কোণীয়া, দীঘলে 9 ইঞ্চি আৰু পুতলে 9 ইঞ্চি আকাৰৰ প্লাষ্টিকৰ ফলি। ইয়াৰ ভিতৰত প্ৰতি 2 চেণ্টিমিটাৰ দূৰত্বত খুঁটি আছে। এই খুঁটিসমূহৰ দ্বাৰা যি বৰ্গ সৃষ্টি কৰিছে ইয়াৰ জোখ 4 বৰ্গ চেণ্টিমিটাৰ। এই জিঅ'বৰ্ডৰ সৈতে থকা ৰাবাৰ বেণ্ডৰ সহায়ত মুক্ত আৰু বন্ধ দ্বিমাত্ৰিক আকৃতি সাজিব পাৰি। ইয়াৰ সহায়ত ছাত্ৰ ছাত্ৰীসকলে নিয়মিত আকৃতি সাজিব পাৰিব। লগতে আকৃতিসমূহৰ কালি বা ক্ষেত্ৰফল আৰু পৰিসীমা নিৰ্ণয় কৰিবলৈ শিকিব। আহকচোন ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব লাগে চাওঁ। এতিয়া এই বোৰ্ডখনত আমি ইংৰাজী বৰ্ণ ডি আৰু চি সাজি লওঁ। এই চি বৰ্ণটো এটা বিন্দুৰ পৰা আৰম্ভ হৈ আন এটা বিন্দুত সমাপ্ত হৈছে। এনেধৰণৰ আকৃতিক মুক্ত আকৃতি বোলে। আনহাতে ডি বৰ্ণটো যি বিন্দুৰ পৰা আৰম্ভ হৈছে সেই বিন্দুত সমাপ্ত হৈছে। এনেধৰণৰ আকৃতিক আবদ্ধ আকৃতি বা বন্ধ আকৃতি বোলে। মুক্ত আকৃতিৰ 2 বিন্দুৰ দৈৰ্ঘ্য জুখিব পাৰি। ইয়াৰে চি বৰ্ণটোৰ আদি বিন্দুৰ পৰা অন্তিম বিন্দুলৈ মুঠ 9টা বৰ্গ অৰ্থাৎ 18 চেণ্টিমিটাৰ। আবদ্ধ বা বন্ধ আকৃতি 2 ধৰণৰ হ'ব পাৰে: নিয়মিত আকৃতি আৰু অনিয়মিত আকৃতি। নিয়মিত আকৃতিসমূহ হ'ল ত্ৰিভুজ, চতুৰ্ভুজ, আয়ত আৰু বৃত্ত। এই নিয়মিত আকৃতিসমূহৰ পৰিসীমা আৰু ক্ষেত্ৰফল বা কালি নিৰ্ণয় কৰিবৰ বাবে কিছুমান নিৰ্দিষ্ট গাণিতিক সূত্ৰ আছে। এই সূত্ৰসমূহ ব্যৱহাৰিকভাৱে সত্য প্ৰমাণিত কৰিবলৈ গ্ৰিড পেপাৰৰ সহায় লোৱা হয়। এই জিঅ'বৰ্ডখন গ্ৰিড পেপাৰৰ এক অন্য ৰূপ। আহকচোন নিয়মিত আকৃতিৰ পৰিসীমা আৰু কালি জিঅ'বৰ্ডৰ সহায়ত উলিয়াবলৈ শিকো। আমি এতিয়া জিঅ'বৰ্ডৰ ৰবৰৰ সহায়ত এটা আয়ত আৰু এটা বৰ্গ সাজিম। মই আগতে উল্লেখ কৰিছো যে জিঅ'বৰ্ডৰ এটা খুঁটিৰ পৰা আন এটা খুঁটিৰ মাজৰ দূৰত্ব 2 চেণ্টিমিটাৰ। প্ৰথমে আমি বৰ্গটোৰ পৰিসীমা নিৰ্ণয় কৰো হওক। আমি জানো যে বৰ্গ বা আয়তৰ পৰিসীমা হ'ল 4টা বাহু বা কাষৰ সমষ্টি বা যোগফল। গতিকে এই বৰ্গটোৰ পৰিসীমা হ'ব 2, 4, 6, 8, 10, 12, 14, 16, 18, 20, 22, 24। এইবাৰ বৰ্গটোৰ কালি বা ক্ষেত্ৰফল কিমান চাওক। আমি জানো যে কালি হ'ল আকৃতিটোৱে কিমানখিনি ঠাই আগুৰি আছে। এই জিঅ'বৰ্ডত এটা বৰ্গৰ কালি 2 চেণ্টিমিটাৰ পূৰণ 2 চেণ্টিমিটাৰ অৰ্থাৎ 4 বৰ্গ চেণ্টিমিটাৰ। আমি গণনা কৰিলে পাম যে 4, 8, 12, 16, 20, 24, 28, 32, 36 অৰ্থাৎ এই বৰ্গটোৰ কালি হ'ল 36 বৰ্গ চেণ্টিমিটাৰ। আমি যদি বৰ্গটোৰ 2টা বাহু অৰ্থাৎ দিক আৰু প্ৰস্থক পূৰণ কৰি চাওঁ তেতিয়াও আমি 2, 4, 6 পূৰণ 2, 4, 6 অৰ্থাৎ 6, 6 গুণ 36 বৰ্গ চেণ্টিমিটাৰ পাম। ইয়াৰে পৰা ক'ব পাৰো যে বৰ্গৰ কালি
দুটা বাহুৰ পূৰণফল বা বাহু পূৰণ বাহু। এইবাৰ এই আয়তটোলৈ চাওকচোন, বৰ্গটো আৰু আয়তটো সমান জোখৰ নে বৰ্গটো ডাঙৰ? আপোনাৰ মনত উদয় হোৱা উত্তৰটো কমেণ্টত লিখিব। উত্তৰটো মিলিছে নে চাই ল'ব। এই আয়তটোৰ পৰিসীমা হ'ল 2, 4, 6, 8, 10, 12, 14, 16, 18, 20, 22, 24 সেন্টিমিটাৰ। আনহাতে কালি হ'ব 4, 8, 12, 16, 20, 24, 28, 32 অৰ্থাৎ 32 বৰ্গ সেন্টিমিটাৰ। আমি যদি আয়তটোৰ দিশ এই বাহুটোৰ সৈতে প্ৰস্থ এই বাহুটো পূৰণ কৰোঁ তেন্তে আমি পাম 32 বৰ্গ সেন্টিমিটাৰ। এই পূৰণফলটো আয়তটোৰ কালিৰ সমান হ'ব। ইয়াৰ পৰা প্ৰমাণিত হয় যে আয়তৰ কালি সমান দিক পূৰণ প্ৰস্থ। নিয়মিত আকাৰৰ কালি নিৰ্ণয়ৰ গাণিতিক সূত্ৰ পোৱা যায়, কিন্তু অনিয়মিত আকাৰৰ কালি কোনো সূত্ৰৰ সহায়ত নিৰ্ণয় কৰিব পৰা নাযায়। এনেবোৰ আকাৰৰ গ্ৰিড পেপাৰ নতুবা জিঅ'বৰ্ডৰ সহায়ত হে কালি নিৰ্ণয় কৰিবলগীয়া হয়। অনিয়মিত আকাৰৰ পৰিসীমা আৰু কালি নিৰ্ণয়ৰ প্ৰক্ৰিয়া চাওঁ আহক। এই আকৃতিটোৰ পৰিসীমা উলিয়াবলৈ আমি এডাল সূতা বা ৰছীৰে এফালৰ পৰা এনেকৈ পাৰি লৈ শেষত জোখ লৈ নিৰ্ণয় কৰিব পাৰো, নতুবা এনেধৰণৰ ফিটাৰে পোনে পোনে জোখ ল'ব পৰা যায়। এইবাৰ কালি নিৰ্ণয় কৰো হওক। গ্ৰিড পেপাৰ বা জিঅ'বৰ্ডত বৰ্গবোৰ গণনা কৰাৰ নিয়ম এনেধৰণৰ। যদি এটা বৰ্গৰ আধাতকৈ বেছি অংশ আগুৰি আছে তেন্তে এটা বৰ্গ বা ঘৰ হিচাপে গণিব লাগিব। যদিহে এটা বৰ্গৰ আধা অংশ আগুৰি আছে তেন্তে অন্য এটা বৰ্গৰ আধা অংশৰ লগত যোগ দিব লাগিব। যদিহে বৰ্গটোৰ আধাতকৈ কম অংশ আৱৰি আছে তেনেহলে সেই অংশ বাদ পৰিব। ইয়াতে দেখা অনিয়মিত আকৃতিটোৰ কালি হ'ব, ইয়াতে পূৰ্ণবৰ্গ সংখ্যা 9টা অৰ্থাৎ 9 পূৰণ 4 36 বৰ্গ সেন্টিমিটাৰ। আনহাতে আধাতকৈ ডাঙৰ বৰ্গৰ সংখ্যা 3টা অৰ্থাৎ 3 পূৰণ 4 12 বৰ্গ সেন্টিমিটাৰ। দুটা অৰ্ধবৰ্গ মিলি এটা বৰ্গ গণনা কৰা হ'ব, গতিকে ইয়াতে 4 বৰ্গ সেন্টিমিটাৰ। আটাইখিনি যোগ কৰিলে আমি 52 বৰ্গ সেন্টিমিটাৰ পাম, অৰ্থাৎ এই অনিয়মিত আকৃতিটোৰ কালি হ'ব 52 বৰ্গ সেন্টিমিটাৰ। আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক নিজাকৈ ভিন ভিন আকৃতি সাজি পৰিসীমা আৰু কালি নিৰ্ণয় কৰিবলৈ দিব। আমি দেখিলো যে জিঅ'বৰ্ডৰ সহায়ত ছাত্ৰ ছাত্ৰীসকলক দ্বিমাত্ৰিক আকাৰৰ উভয় নিয়মিত আৰু অনিয়মিত আকৃতিৰ পৰিসীমা আৰু কালি নিৰ্ণয়ৰ বুনিয়াদী ধাৰণা দিয়াটো সহজ হৈ পৰে। এই জিঅ'বৰ্ডৰ সহায়ত প্ৰথম, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক দ্বিমাত্ৰিক আকাৰ গঠন কৰিবলৈ শিকাব পাৰি। চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ পাঠ পৰিসীমা আৰু কালিৰ পাঠদানৰ সময়ত আমি জিঅ'বৰ্ডক TLM হিচাপে ব্যৱহাৰ কৰিব পাৰিম। জিঅ'বৰ্ডৰ বিষয়ে আজিলৈ ইমানেই। মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহলে মোৰ চেনেলক সাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰক। ধন্যবাদ।